Hello, bondhu bandhobi sokol. Apnalokor ki khobor? Aru mor baro bortoman bhale choli ase. Karon mo kisuman kothai monot khuniyai thake. Kisuman mo kisuman hoi jua dukhe kisuman bohut ondot khuniyai thake. Monot puile dukh lage bohut. Hosake mo jibontot kiman kosto jibon par koraisilu. Aji mo bohut sukhi hoi asu baro. Apnaloku ahar porato mo bohut sukhi. Nani Bama, you tip to Kuliso and Hanipa Moon is okay of Akote of Kulkoria on Hokuru. As you call him an apnano harbram, is okay of Kulkoria on Hopnokuru. Mukisoman monor to care, Pitapaman of Purepo Hut Kundua. Kiman Costo Zibon Park or Alumoi, Mokoman as an amatomu Zibon or Duku. Kihor Dukmana Solema Bohut Costa Poisa Karne Bohut Costa Paluma Poisa. এখন লগ লাগি যে কিমান জীবন কষ্ট লোক খাতি কইব লাগে কোনেবা পয়সা পাঁচ সরিব তাকো কিমান হৰু হ'ব লাগিব মানে মই জীৱনত এটা ভাবিলো এই পৃথিৱীখনত পয়সা নহলে কোই কাম নাই কিয়া মই নিজে ভুক্ত ভুগি আহিছো হে কানে কিতেবা হে কথা বলে মনত পয়ে মই বহুত জীৱনত বহুত বলু দুখ পার কৰি আহিছো আজি মই নিজকে বহুত হাহহি হয় মই নিজে উলাই আহিলো মই নেকি পাটা নিজে কিবাটা করিম নিজে ইনকাম করিম আজি মই কিবাটা নিজে ইনকাম কৰি কিবাটা মই পয়সা পাইছো আজি মই দকালে হয় হক দুখ হয় নিজৰ কিবাটা তো ইনকাম হৈছে মই আৰু মই মানে মানুহৰ জীৱনত কেতিয়া আঘাত দিবনে পাই কোনো কাকো পয়সা পাতিৰ কাৰণে মো যদি ভগবানে এদিন চকু মেলি চাই মই কেনেকে মোও লিখিয়া জানেকে দুখ পাই থাকে সেই মানুহ মই সদায় সহায় কৰিব এই ভগবানে মোক শক্তি দিয়ক মই জানেকে জীৱনত বহুত কষ্ট পাই কৰি আহিলো সেইখিনি কাৰোৱে নহওক মোৰ কথাবোৰে কেতিয়াবা বহুত অন্তৰত কন্দুৱাই থাকে কাকনো কম কেতিয়াবা বহুত ফুটি লাগে কেতিয়াবা আকৌ মনতো পৰে বেয়া লাগে মোৰ জীৱনটো তেনেকুৱাই আছিল নিমু তাকে মই মোৰ আজিনো কিনো ভিডিওটা বনাম হেতুকে ভিডিওকে বনালো আৰু ভিডিওটো ইমানতে সামৰিলো সকলোলে বাই বাই আৰু আপোনালোকে ইমানখিনি মৰম দিয়াৰ কাৰণে মই বহুত সুখী আৰু এনেকে সদায় এনেকে মৰম দি যাব নহলে মই পিছ পৰি যাম সদায় মনৰ আশা মনৰ সপোন থাকি যাব আপোনালোকৰ কাৰণেতো মই ইমানখিনি ফূৰ্তি কৰোঁ আজিকালি দেখিছে মই কিমান ফূৰ্তিত থাকোঁ মই আগতে কান্দি কান্দি থাকোঁ আজিকালি মই আপোনালোক থকাৰ পৰা মোৰ আছে সকলো আছে মোৰ কাৰণে এটা সাহস থাকে মানে মানুহ মোৰতো জীৱনত কোনোৱে নাই অকল আপোনালোকহে আছে মোৰ থাকিও নাই মানে মোৰ কোনো নাই আৰু মই সদায় অকলশৰীয়া মোৰ জীৱনটো সেইকাৰণে অকলশৰীয়া মই যুঁজিব লাগিব মোৰ জীৱনত সফল হ'ব লাগে মোৰ সেইটোৱে বিচাৰোঁ আপোনালোকৰ আশীৰ্বাদ লাগে সদকলৈ সহায় লাগিব আপোনালোকৰ মোৰ আৰু মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ সকলোলৈ বাই বাই